তো হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল বিক্রী আসন। এটা এনেই অল্প ইভিনিং ওয়াকর ওলাই আছো ডাউন টাউন, তো ভাবিলো একটা ব্লগ এটাকে বনাই দিম। তো অলমান চাও আর রাত্রির সৌন্দর্যর ডাউন টাউনের, তো ব্লগ তেনতে আরম্ভ করো ভিডিওটি। তো এখন হয়েছে ডাউন টাউন হসপিটাল হয়, এটা শপিং মলত এটা সোমাই গেছি পেন্ডালু শপিং মলত। কিন্তু এটা মোর ওর ইমান পয়সা নাই, তো সেখানে এই লব নো, যদি সস্তা যদি হয় তেতিয়াহে অল্প মানে কিবা করিম। আমার উপরে অল্প যাও, উপর কি আছে এদিকে অল্প চাই পিনে আসুগে হোক। ইয়ার মধ্যে বড়িয়ার বেগ আছে দেখুন, সাফারি ব্র্যান্ডর হয়। প্রাইসবিল কিমান আছে এখন প্রাইস মতো লিখাই নাই। জুতা চাব যাও, এটা জুতা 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 চাব যাও। এই ঠান্ডার সময় কি কি যে নালাগে, আনো জুতা লাগে, জ্যাকেট লাগে, কি কি যে নালাগে। ও একবার মানে পয়সা পাতি থাকা হলে তো পুরা মানে গোটেইবিলাকে মোক মানে লৈ যাবলৈ ইচ্ছা পুরা, মানে বড়ে বড়ে আপনি জুতা আছে এইটো মানে জুতাবোৰ পুরা বা জুতা কি কি ব্ৰেণ্ডৰ আছে মানে এজিও ব্ৰেণ্ডৰে হয় সব। তো এই স্পোর্টিংবোৰ হৈছে 499 ৰুপিছ, আপুনি চাব পাৰে 499 ৰুপিছৰ হয়। তো এইবোৰ হৈছে শ্বাৰ্ট হয়, তো শ্বাৰ্ট 999 ৰুপিছৰ। কিন্তু কি ক'ব আৰু, যোনবিলাক নেকি পচন্দ লাগে সেইবিলাক একদম পুৰা 9000-10000 পৰা ষ্টাৰ্ট হয়। আকৌ মোক লাগে 1000-1200 টকীয়া মানে বিচাৰি আছোঁ। 1000-1200 টকাৰ ভিতৰত আৰু হ'লেই আৰু এযোৰ মানে লৈ যাম আৰু যিকোনো মানে। তো সেইকাৰণে মানে বিচাৰি আছোঁ মানে পুৰা, কি হ'ব জানো এতিয়া। তো সেইটো মানে বঢ়িয়া সেইযোৰ বঢ়িয়া লাগিছিলে, কিন্তু সেইযোৰ দাম আছে 4495 ৰুপিজ, যিকি নেকি মোৰ কাৰণে ইম্পচিবল। তো আহক ইয়ালৈ। তো এইযোৰ বাৰু কেনে লাগিছে বাৰু, এইযোৰ বাৰু মোৰ ভালে লাগিছিলে, কিন্তু ইয়াৰ মানে প্ৰাইচটোহে চাই লওঁ এতিয়া কিমান আছে। উফ মাই গড, 4499 ৰুপিজ। সেইকাৰণে তুমি ইয়াতে থাকা, ইয়াতে থাকা দেই, মই তোমাক লৈ যাব নোৱাৰিম। লিভাইচ লিভাইচ চুইচ ৱাক বঢ়িয়া আছে, লিভাইচ 3799 ৰুপিজৰ হয়। তো সেইটো বি বাই বাই টাটা, তোমাক আজি মই লৈ যাব নোৱাৰিম। সস্তীয়া ক'ত আছে, সস্তীয়া ক'ত আছে, সস্তীয়া সস্তীয়া লাগে, সস্তীয়া লাগে, সস্তীয়া লাগে, সস্তীয়া নাপাওঁ পুৰা। এইযোৰ কিন্তু ল'ম বুলি ভাবিছিলোঁ, কিন্তু সেইযোৰ আই থিংক দাম হ'ব, এইটো মানে দেখোঁতে মানে গম পাই গৈছোঁ মই, সেইকাৰণে বাদ দি আহে মুঠতে মিনিমাম আপোনালোকে 1000 মানত আৰামতে মানে পাই যাব। আপোনালোকে চিন্তা নকৰিব, কিন্তু মানে মোৰ মানে পচন্দৰটো মানে কৈছোঁ, মানে মোৰ পচন্দৰ কাৰণ মোৰ পচন্দৰ মানে
যেখিনি মোৰ পছন্দ হয় সেইখিনি মই মানে নাপাওঁয়ে মানে চব মানে 7,000-ৰ পৰাহে ষ্টাৰ্ট হয় 7,000-9,000-ৰ পৰাহে সেইকাৰণে ইয়াৰ পৰা মানে বাদ দিব লাগিব আৰু ওচৰত যদি সৰু সুৰা যদি শ্বপিং মল আছে তাত তাৰ পৰাই মানে ল'ব লাগিব শ্বপিং কি কৰিব আৰু এতিয়া এতিয়া মানে পেডালুছত যেতিয়া মন পচন্দৰ মতে এতিয়া মানে বস্তু চাই নাপালোঁ তো সেইকাৰণে এই ওচৰতে মানে এবিবি শ্বপিং মল আছে তো তালৈকে যাওঁ তো তাতে যদি আৰু পচন্দৰ মতে যদি কিবা এটা যদি পাওঁ আৰু ল'ম আৰু কিবা এটা তো এতিয়া আহিলোঁ এবিবিত মানে পেণ্টালুক্সত মানে গৈছিলোঁ যিহেতু আপোনালোকে জানে তো পেণ্টালুক্সত গৈছিলোঁ তো পেণ্টালুক্সত মানে সস্তীয়া বস্তু মানে বিচাৰি নাপালোঁ মানে কি আৰু সস্তীয়া বস্তু আছে কিন্তু মন পচন্দ মানে সস্তীয়া বস্তু বিচাৰি নাপালোঁ তো সেইকাৰণে আৰু পেণ্টালুক্স বাই বাই তো পেণ্টালুক্স বাই বাই দি পেলাই এতিয়া আহিছোঁ এবিবিত তো এবিবিত যদি অলপ ভাল পচন্দৰ যদি সস্তীয়া বস্তু যদি পাওঁ তেতিয়া এবিবিৰ পৰাই আৰু আমাৰ মানে উঠাই লৈ যাব লাগিব আৰু তো আহক মানে অলপ এবিবিৰ ভিতৰলৈ অলপ যাওঁ আহক তো গাইজ ইয়াত মানে যিহেতু মানে মানে ভিডিঅ' নট এলাও তো সেইকাৰণে লুকাইছিলোঁ মানে বনাইছোঁ আৰু অলপ চলপ আহক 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 চাওঁ আহক বাৰু ইয়াতো বাৰু মতে বেয়া বস্তু নাই বাৰু মুঠতে ভালে আছে অলপ চাই লৈছোঁ মানে ভিডিঅ' নট এলাও অলপ অলপ লুকাই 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 চাইছোঁ দেই গাইজ এইযোৰকে মানে লং পেণ্ট হয় এইযোৰ তো গাইজ আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ যদি ভিডিঅ'টো যদি ভাল যদি পাইছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু লগতে মোৰ ইউটিউব চেনেল আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাৰিব নেক্সট এটা ব্লগ লৈ অতি সোনকালে আহিম মই ভৱেশ চাৰিতে দেন আজিলৈ সামৰিছোঁ গুড বাই গাইজ